হেল্ল' এভৰিওৱান, মই প্ৰিয়মী গগৈ মোৰ অন্য এটি ভিডিঅ'লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি মই আকৌ আপোনালোকৰ মাজলৈ লৈ আহিছোঁ শিক্ষক দিৱসৰ ওপৰত এটি সুন্দৰ ভাষণ। আৰু আপোনালোকে যদি মোৰ আগৰটো শিক্ষক দিৱসৰ ভাষণ চোৱা নাই, তেন্তে ডেছক্ৰিপশ্যনত লিংক দিয়া আছে, আপোনালোকে চাব পাৰে। তেন্তে বলক দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। নমস্কাৰ। আজিৰ সভাৰ মাননীয় সভাপতি মহোদয়, সভাত উপস্থিত থকা সন্মানীয় অতিথিসকল, পৰম শ্ৰদ্ধাৰ শিক্ষাগুৰুসকল আৰু মোৰ দাদা বাইদেউ, সহপাঠী আৰু মৰমৰ ভাইটি ভণ্টিসকল, প্ৰথমে মই সকলোলৈকে মোৰ আন্তৰিক শ্ৰদ্ধা আৰু সেৱা জাচিলোঁ আৰু শিক্ষক দিৱসৰ হিয়া ভৰা শুভেচ্ছা জনালোঁ। মোৰ নাম প্ৰিয়ামী গগৈ। আজি এই পবিত্ৰ দিনটোত মই সকলোৰে আগত মোৰ মনৰ কিছু অনুভৱ প্ৰকাশ কৰিব ওলাইছোঁ। যদি ক'ৰবাত কিবা ভুল ভ্ৰান্তি হয় তেন্তে ক্ষমা কৰি দিব। যিখন দেশত গৌতম বুদ্ধ, শংকৰাচাৰ্য, শংকৰ, মাধৱ আদিৰ দৰে মহান মনীষীসকলে অজ্ঞানৰ অন্ধকাৰ নাশি জ্ঞানৰ বাণী বিলাইছিল, সেই একেখন দেশৰে এজন মহান শিক্ষক আছিল ডক্টৰ সৰ্বপল্লী ৰাধাকৃষ্ণণ, যাৰ জন্মবাৰ্ষিকী আমি শিক্ষক দিৱস হিচাপে পালন কৰোঁ। তেওঁৱেই সেইজন প্ৰথম চিন্তাবিদ আছিল যিয়ে শিক্ষকসকলৰ বাবে এটা বিশেষ দিন পালন কৰাৰ ধাৰণাটোক সফল কৰিছিল। তেওঁৰ ছাত্ৰসকলে তেওঁ ভাৰতৰ ৰাষ্ট্ৰপতি হোৱাৰ পিছত তেওঁৰ জন্মদিনটো সমূহীয়াভাৱে পালন কৰিবলৈ অনুমতি প্ৰকাশ কৰাত তেখেতে শিক্ষকৰ বৃত্তিকেই আটাইতকৈ বেছি ভাল পাইছিল বাবে তেখেতৰ জন্মদিনটোক শিক্ষক দিৱস হিচাপে পালন কৰিবলৈ অনুমতি দিছিল। আৰু তেতিয়াৰ পৰাই, অৰ্থাৎ 1962 চনৰ পৰাই এই দিৱস পালন কৰি অহা হৈছে। আৰু সেই সময়ত পৃথিৱীত ভাৰতীয় শিক্ষকসকলৰ বাবে এটা বিশেষ দিন পালন কৰা একমাত্ৰ দেশ আছিল, যিটো আমাৰ সমাজৰ বাবে সঁচাই এটা অতি গৌৰৱৰ বিষয় আছিল। ৰাধাকৃষ্ণণৰ জ্ঞানৰ পোহৰে যে কেৱল ভাৰতবৰ্ষকে আলোকিত কৰিছিল তেনে নহয়, তেওঁৰ জ্ঞানৰ ৰশ্মিয়ে দিগন্ত ভেটি তৰাৰ দৰে গোটেই পৃথিৱীকে পোহৰাইছিল। তেখেতক নোবেল বঁটাৰ বাবে 27 বাৰলৈকে প্ৰস্তাৱিত কৰা হৈছিল। তেওঁ ভাৰত ৰত্ন, টেম্পলেটন আদিৰ দৰে ৰাষ্ট্ৰীয় আৰু আন্তঃৰাষ্ট্ৰীয় সন্মানেৰে বিভূষিত হৈছে। তেওঁৰ অৱদানৰ কথা ক'বলৈ আমি ছাত্ৰ সমাজ অতি ক্ষুদ্ৰাতি ক্ষুদ্ৰ, কৈ থাকি শেষ কৰিব নোৱাৰি। তথাপিও নিজৰ ক্ষুদ্ৰ বুদ্ধিৰে তেওঁক যিমান জানিছোঁ সেইখিনিকে সোঁৱৰি তেওঁলৈ মই মোৰ আন্তৰিক প্ৰণিপাত জনাইছোঁ। শেষত সকলোকে পুনৰবাৰ শিক্ষক দিৱসৰ বহুত বহুত শুভেচ্ছা জনাই মই মোৰ বক্তব্য সামৰণি মাৰিলোঁ। ধন্যবাদ।